through me. Hello everyone, welcome back to my channel. আপোনালোক সকলোকে স্বাগতম জনাইছো মোৰ চেনেলৰ নতুন এটা ব্লগলৈ। আশা কৰিছো আপোনালোক সকলো ভালে কুশলে আছে আৰু আমাৰো ভালে। আজি বহু দিনৰ মই ব্লগ এটা লৈ আহিছো আৰু মই অলপ দিনৰ পৰা ভালদৰে ব্লগবোৰ দিব পৰা নাই, অলপ ঘৰুৱা সমস্যাৰ কাৰণে আৰু লাহে লাহে আপোনালোকক জনাম কি কাৰণে মই দিব পৰা নাই আৰু আশা কৰিছো আপোনালোকে বুজি পাব আৰু আজি এটা ব্লগ লৈ আহিছো। আজিৰ দিনটো কি কি কৰো আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম। তেতিয়াহলে বলকচোন দেৰি নকৰি আজি ভিডিওটো ষ্টাৰ্ট কৰো। আৰু এয়া ৰাতিপুৱা ব্ৰেকফাষ্টৰ কাৰণে ৰেডি কৰি আছো আৰু এয়া তেলতে দিছো এটা কটা পিয়াজ ভালদৰে ভাজি লম আৰু লগতে দিছো এয়া সৰু সৰুকে কাটি লোৱা কেঁচা জলকীয়া, বইল আলু অলপ পিটিকি দিছো আৰু লগতে এয়া দিছো গুৰি কৰি লোৱা অলপ পনীৰ। আন্দাজ মতে দিছো হালধিৰ গুৰি, এয়া হৈছে নিমখ, অকণমান দিছো গৰম মছলাৰ গুৰি আৰু লগতে দিছো চাট মছলা অকণমান আৰু আপোনালোকে যদি বেলেগ মছলা ভাল পায় ইয়াতে দিব পাৰিব। আৰু গোটেইখিনি ভালদৰে এতিয়া মিক্স কৰি লৈছো আৰু আমাৰ এতিয়া এই মিক্সিংটো ৰেডি হৈ গ'ল। আৰু আজি বনাবলৈ লৈছো আলু পনীৰৰ পৰাঠা আৰু মই যেতিয়াই সময় পাওঁ তেতিয়াই বনাবলৈ চেষ্টা কৰো কাৰণ ইহঁতি খাই বহুত ভাল পায় আৰু আপোনালোকৰ লগত মই আগতেও কেইবাবাৰো শ্বেয়াৰ কৰিছো, তথাপি আজি বহুত দিনৰ মূৰত বনাইছো যেহেতু সেইকাৰণে আজি আকৌ এবাৰ শ্বেয়াৰ কৰি দিছো আৰু যিসকলে চাইছে পুৰণা ভিডিঅ'বোৰ মোৰ আপোনালোকেতো গম পাইছে। আৰু আজি ভাবিছো সৰু মাছৰ আইটেম এটাও বনাম, আপোনালোকৰ লগতো শ্বেয়াৰ কৰিম কেনেদৰে বনাও। আৰু লৰালৰিকে এতিয়া বনোৱা মেলা কামখিনি কৰি আজৰি হৈ লওঁ। তাৰপিছত এতিয়া হঠাতে ডিচিশ্যন লোৱা হ'ল আবেলিলে আমি এফালে যাব লাগিব আৰু ক'ত যাওঁ আৰু কি কাৰণে যাওঁ পাৰিলে আপোনালোকক দেখুৱাম। আৰু এনেদৰে আলু পৰাঠা বা পনীৰ মিক্স কৰি পেলাই পৰাঠা বনালে খাবলৈ খুবেই টেষ্টি হয়, বিৰাটেই ছফ্ট হয়। আৰু মই আজি পৰাঠা বনাইছোঁ ঘি দি আৰু মই সদায় ঘি দিয়ে বনাওঁ, পৰাপক্ষত যিমান পাৰি ৰিফাইন তেলটো এভইড কৰিবলৈ চেষ্টা কৰোঁ আৰু আপোনালোকেও যিমান পাৰে ৰিফাইন তেলটো এৰিবলৈ চাব। ৰিফাইন তেলটো আমাৰ স্বাস্থ্যৰ কাৰণে খুবেই হানিকাৰক। আজি আচলতে আমাৰ স্কুল বন্ধ, সেইকাৰণেহে জুতি লগাই ব্ৰেকফাষ্ট খাবলৈ সময় পাইছোঁ। এয়া লগতে বনাইছোঁ গাখীৰ চাহ। ফুলকবিখিনি আগতীয়াকৈ নিমখ পানী দি বইল কৰি লৈছোঁ। এয়া বনাই আছোঁ এইফালে আলু ফুলকবিৰ সৈতে মাছখিনি ফ্ৰাই কৰি ল'লোঁ।
এনেই অকণমান দেখুৱাই দিছোঁ ৰেচিপিটোনো কি শ্বেয়াৰ কৰিম সকলোৰে যেনেদৰে বনায় তেনেদৰে বনাইছোঁ খালি ফুলকবিখিনি আগতীয়াকৈ নিমখ পানী দি বইল কৰি লৈছোঁ বজাৰৰ পৰা অনা যিহেতু যথেষ্ট সাৰ দিয়া থাকে সেইকাৰণে নিমখ পানী দি সিজাই ল'লে ভাল হয় এইফালে ফুলকবি মাছ হয় মানে মই আন এটা আইটেম ৰেডি কৰোঁ এতিয়া বনাবলৈ লৈছোঁ মই মোৱা মাছ পাতত দিয়া তাৰ কাৰণে এয়া এখিলা কলপাত ৰেডি কৰি লৈছোঁ আৰু এইখিনি হৈছে মোৱা মাছ ভালদৰে পেটুবোৰ গুচাই মেলি ধুই ল'লোঁ কলপাত এতিয়া অকণমান কাটি মেলি লেৰেলাই লওঁ আৰু আজি ইমান ডাঙৰ কলপাতখিলা আজি কলপাততে ভাত খাব লাগিব কলপাতখিলা অকণমান লেৰেলাই লৈছোঁ গেছতে এতিয়া ইয়াতে দিছোঁ মাছখিনি আৰু লগতে দিছোঁ কেইফুটামান নহৰু কেইটুকুৰামান আদা আৰু লগতে দিছোঁ কেঁচা জলকীয়া আৰু এতিয়া ধুনীয়াকৈ কলপাতখনেৰে মেৰিয়াই ৰছী এডালেৰে বান্ধি দিম আৰু এতিয়া গেছতে এনেধৰণৰ জালি এখন পাতি দিছোঁ আৰু তাতে পেকেটটো দিছোঁ আৰু 10 মিনিটমানৰ কাৰণে লুটিয়াই মেলি এনেদৰে দিলেই আমাৰ ৰেডি হৈ যাব ঢাকন এখনো লগাই দিছোঁ ওপৰত আৰু আমাৰ মাছ পাতত দিয়া ৰেডি এতিয়া কলপাতৰ পৰা উলিয়াই লৈছোঁ আৰু এয়া মাছখিনি বৰ ধুনীয়াকৈ সিজি গৈছে এতিয়া এখন প্লেটত উঠাই লৈছোঁ সোৱাদ অনুসৰি দিছোঁ নিমখ আৰু লগতে দিছোঁ মিঠাতেল আৰু পিটিকা বুলি ক'লে মিঠাতেলটো লাগিবই লগতে দিছোঁ ধনিয়া কেঁচা ধনিয়া পাত গোটেইখিনি এতিয়া ভালদৰে মিক্স কৰি দিম আৰু আপোনালোকে ইচ্ছা কৰিলে কেঁচা জলকীয়াও দিব পাৰে অলৰেডি জলকীয়া দিয়াই আছে আৰু আমাৰ আজিৰ আইটেম ৰেডি এয়া হৈছে মোৱা মাছ পাতত দিয়া আৰু মোৱা মাছ পাতত দিয়া খাই আপোনালোকে কেনে পায় কমেণ্টত জনাব মোৰ কিন্তু খুবেই প্ৰিয় আৰু এতিয়া মই কলপাতত ভাত পৰিৱেশন কৰি আছোঁ আৰু আজি আমি কলপাততেই খাম যিহেতু কলপাতখিলা যথেষ্ট ডাঙৰ আছিলে আৰু একদম পেলাই দিবলৈ মন নগ'ল সেইকাৰণে আমি সকলোৱে আজি ইয়াতে খাম কলপাতত ভাত আজিৰ স্পেচিয়েল আজিৰ আইটেম মোৱা মাছ পাতত দিয়া ৰঙালাও আলুৰ ভাজি আৰু ফুলকবি আলু মাছ লগতে দাইল একদম কলপাতত পাপাক সজাই দিছোঁ আমি চবেই খাম আৰু আজি একেবাৰে সানডে স্পেচিয়েল আজি কলপাতত ভাত দিলোঁ এইফালে ৰাইজ খাবলৈ বহিছে কেনেকুৱা লাগিছে কমেণ্ট দিবা দেই আৰু অকণমান আজি অকণ বেলেগ এটা টাচ দিলোঁ আৰু লগতে মোৱা মাছ পাতত দিয়া এইফালে খাই লওক কমেণ্টটো দিয়ক কেনেকুৱা আজি খানা বঢ়িয়া অ ধুনু আহি যা আমি চবেই আজি কলপাতত লৈছোঁ খাবলৈ এইফালে আৰু ভাত পানী খাই বৈ আমি লগে লগে ওলালোঁ এতিয়া আহি আছোঁ যোৰহাটলৈ বুলি আচলতে যোৰহাটলৈ আহিছোঁ আমি এখন নাৰ্ছিং হোমলৈ তেখেতৰ মামাকৰ ল'ৰাৰ কেঁচুৱা হ'ল তাৰে আমি খবৰ ল'বলৈ আহিছোঁ আৰু আপোনালোকক অকণমান দেখুৱালোঁ সেইকাৰণে যিহেতু আহিম বুলি কৈছিলোঁ এতিয়া সময় 4:30মান বাজিছে আমি আহিছোঁ আৰু লগতে জীয়া ধুনুক অনা নাই আহি পালোহি আৰু অকণমান দেখুৱাইছোঁ এই টিকলাটোক এখেতে লৈ আছে মই ল'লোঁ আৰু এইফালে জীয়ায়ো লৈছে অকণমান দি আছে এইফালে আৰু আজিৰ ভিডিঅ'টো ইমানতে সামৰিছোঁ আপোনালোকে চাই কেনেকুৱা পালে কমেণ্ট কৰি জনাব আৰু অকণমান হ'লেও যদি ভাল লাগিলে তেতিয়াহ'লে লাইক আৰু শ্বেয়াৰ কৰি দিব আৰু যিসকল নতুন ভিউৱাৰ্ছে প্ৰথমবাৰ কাৰণে চাইছে মোৰ চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল বাটনটো প্ৰেছ কৰি অল কৰি দিব পুনৰ লগ পাম আকৌ এটা নতুন ভিডিঅ'ৰ সৈতে আজিলৈ আহিছোঁ সকলো সুস্থ থাকক কুশলে থাকক আজিলৈ বাই বাই